Hey, dosto, welcome to back my YouTube channel. So, aji bahut dinor murot apnalogor eta video loi aisu. So, akha koru apnaloge video tu sai bhal pabo. Mane aji amar college or eta dangar program hoise Saraswati Puja. So, hetu dekham apnalogok. Jodi video tu sai bhal lage tenhole eta like kori dibo. Namoni okhomor ঐতিহ্যমণ্ডিত সকলোৰে মৰমৰ আমাৰ গৌৰৱ বেছ কলেজখন আপোনালোকে সকলোৱে জানে তো ভিডিঅ'টো একদম হেফলৈকে চাব আৰু ভিডিঅ'টো চাই এনজয় কৰক আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আজিৰ আমাৰ বেছ কলেজত সৰস্বতী পূজা কেনেকৈ পালন কৰে কি কি হয় কেনেকৈ আমি চেলিব্ৰেশ্যন কৰোঁ তো এভৰিথিং আপোনালোকক দেখাম তো ভিডিঅ'টো চাই থাকিব এতিয়া আমি আহি গলো ইয়া কলেজৰ গেটৰ সন্মুখত তো এতিয়া মই ভিতৰলৈ সোমাইছো তো চাই থাকিব ভিডিঅটো তো ইয়া আমাৰ কলেজৰ পৰিৱেশ তো আপোনালোকে চাব পাৰে মই আমাৰ কলেজৰ কেম্পাছটো মই দেখাই আছো ভালকৈ আপোনালোকক এতিয়া মই আমাৰ কলেজৰ গাৰ্ডেনটো দেখাই আছো তো আপোনালোকে ভিডিঅ'টো একদম সকলোকে চাব তো গাৰ্ডেনৰ পৰিৱেশটো আপোনালোকক দেখাম আপোনালোকে চালে ইয়া আমাৰ গাৰ্ডেনৰ পৰিৱেশ তো এতিয়া মই আৰু দেখাই আছো আপোনালোকক কি কি আছে এতিয়া ক'ত ৰান্দে আছে কি কি ৰান্দে আছে তো সেইবিলাক দেখাম আপোনালোকক খোৱা বস্তুখিনি চ' ভিডিঅ'টো চাই থাকিব ইয়াত চাব পাৰে এতিয়া আমি আহি পালোঁ ইয়াত আমাৰ কলেজত য'ত খোৱা লোৱাৰ ব্যৱস্থা কৰা হৈছে চ' ইয়াত চাব পাৰে পিছফালে ইয়াত বেঞ্চ আছে বেঞ্চ পাৰি দিয়া হৈছে চ' এইখিনিত আমাৰ অলপ পিছতে প্ৰসাদ দিব তো আপোনালোকে ভিডিঅ'টো একদম একেলগে চাই থাকিব তো বহুত এৰিয়াত ইয়াত চাব পাৰে আপোনালোকে খোৱাৰ বাবে ব্যৱস্থা কৰা হৈছে তো ইয়াত চাব পাৰিলে আপোনালোকে তো ইয়াতে আমাৰ খোৱাৰ ব্যৱস্থা কৰা হৈছে আৰু মই কি কি বস্তু দিব ইয়াত খোৱাৰ কাৰণে তো সেইখিনি মই আপোনালোকক দেখাম ভিডিঅ'টো একদম একেলগে চাব চবৰে ইয়াত ৰান্দি আছে বেছিখিনি ৰান্দা হ'লে আৰু অলপ আছে ইয়াৰ পিছফালে চবৰে ৰান্দিলে আপুনি আজি খিচাৰি তৰকাৰী ব্লেক টক পায়ক ৰান্দাখিনি হ'ল না ৰান্দাখিনি প্ৰায় আধা হৈ গৈছে আধা হৈ গৈছে না কিবা স্পেচিয়েল আইটেম আছে না কি আছে ঐটো না স্পেচিয়েল আইটেম পায়ক আছে না তো ইয়াত চাব পাৰে ইয়াত পায়ক আছে কিমানজন মানুহৰ কাৰণে আইটেম কৰিছে আপোনালোকে আঢ়াই হাজাৰ ন তো ইয়াত আপোনালোকে চাব পাৰে ইয়াত আঢ়াই হাজাৰ মানুহৰ কাৰণে ৰান্ধা বাঢ়া কৰি আছে হা তিনি হাজাৰ ন তিনি হাজাৰমান মানুহ হ'ব চাগে তো হৈছে এই ৰান্ধাখিনি আৰু তো আপোনালোকে বহুত কষ্ট কৰি ৰান্ধি আছে আমাৰ কাৰণে চাব পাৰিলে পিছফালে অতি সুন্দৰ কৰি আমাৰ তিনি হাজাৰ মানুহৰ কাৰণে ৰন্ধা বঢ়া কৰি আছে তো এতিয়া মই মণ্ডপটো দেখাইছোঁ য'ত সৰস্বতীৰ দেৱীৰ পূজা হৈ আছে It's only to the end.
সবারে আপনাদের পিছফালে ইয়া সবারে প্রসাদ বিতরণ করে আছে সুন্দরকে ইয়া লাইন পাতা লাগে ডিসিপ্লিন মতো দিয়ে আছে প্রসাদ কিনে লাইনত আছো প্রসাদ দিব আমাক সো আপনাদের চাই থাকুক ভিডিওটি ইয়া বিজিত এ খাইছা না তুই তো আজির ভিডিও এইখিনিতেই শেষ আর ইয়ার পিছত লগ পাম আপনাদের আর ভিডিওটি কেনেকা লাগছে আপনাদের কমেন্ট করব সো গুড বাই।